এই ছবিখনত শিক্ষয়িত্ৰীগৰাকীয়ে শিক্ষাদান কৰি আছে ময়ো তোমালোকৰ শিক্ষয়িত্ৰী শিক্ষকেই আমাক শিক্ষাদান কৰে নহয় শিক্ষক শিক্ষক শিক্ষয়িত্ৰীয়ে আমাক শিক্ষাদান কৰে এই ছবিখনত মন কৰা শিক্ষয়িত্ৰীগৰাকীয়ে ছাত্ৰ ছাত্ৰীবোৰক পঢ়াই আছে আৰু ছাত্ৰ ছাত্ৰীবোৰেও নিজৰ কৰ্ম বা স্কুলৰ কাৰ্য ভালদৰে মন পুথি কৰি আছে তেতিয়া শিক্ষয়িত্ৰীগৰাকীৰো পঢ়াই ভাল লাগিব যেতিয়া মই তোমালোকক পঢ়াম তোমালোকে যদি মন দি মোৰ কথাবিলাক শুনা তেতিয়া মোৰ মনটো ভাল লাগিব আৰু তোমালোকৰ কি হ'ব তোমালোকৰ লাভ হ'ব যদি তোমালোকে মোৰ কথাখিনি মন দি শুনা তেতিয়াই তোমালোকে পাঠটো ভালদৰে বুজিব পাৰিবা আৰু তোমালোকে যদি পাঠটো মন দি নুশুনা তেতিয়াহ'লে তোমালোকে পাঠটো ভালদৰে বুজিব নোৱাৰিবা এতিয়া এই ছবিখনত শিক্ষয়িত্ৰীগৰাকীয়ে পঢ়াই আছে আৰু ল'ৰা ছোৱালীখিনিয়ে মন দি কামখিনি কৰি আছে তেতিয়া শিক্ষয়িত্ৰীগৰাকীৰো মনটো নিশ্চয় ভাল লাগিব এই ছবিখনত চোৱা ল'ৰাজনে নিজৰ কাম নিজৰ কাম অধ্যয়ন হয়নে ছাত্ৰ ছাত্ৰীবিলাকৰ প্ৰধান কৰ্ম কি ছাত্ৰ ছাত্ৰীসকলৰ প্ৰধান কাম হ'ল অধ্যয়ন সি তাৰ নিজৰ অধ্যয়নৰ লগত জড়িত কাম তাৰ পঢ়াৰ লগত জড়িত কাম সি মন দি একান্ত মনে কৰি আছে হয়নে এই ল'ৰা ছোৱালীখিনিলৈ মন কৰা স্কুলত শৃংখলাবদ্ধভাৱে শাৰী পাতি থিয় হৈ আছে এনেকৈ যদি আমিও স্কুলত শাৰী পাতি বিশৃংখল নহয় ধুনীয়াকৈ আমি নিজৰ শৃংখলা বজাই ৰাখি আমি ভালদৰে থাকোঁ তেতিয়া তোমাৰ শিক্ষয়িত্ৰীগৰাকীৰ বা তোমাৰ শিক্ষকজনৰ নিশ্চয় মনটো ভাল লাগিব হয় নে নহয় তোমালোকে যেতিয়া ডিচিপ্লিন হৈ স্কুলত চলিবা শিক্ষকৰ কথাবিলাক শুনিবা তেতিয়া তোমাৰ শিক্ষক বা শিক্ষয়িত্ৰীগৰাকীৰ মনটো নিশ্চয় বহুত ভাল লাগিব আৰু তুমি শিক্ষক বা শিক্ষয়িত্ৰী গৰাকীৰ তোমালোক কি হৈ পৰিবা মৰমৰ ছাত্ৰ হৈ পৰিবা যদিহে তোমালোকে এইখিনি কাম কৰা হয় নে নহয় এতিয়া যদি এই এই যে ল'ৰা ছোৱালীখিনি লাইন পাতি আছে এই যে লাইন পাতি নাথাকি দৌ এজনে এইফালে দৌৰিলে হয় সিজনে সেইফালে দৌৰিলে হয় তেতিয়া পৰিৱেশটো কেনেকুৱা লাগিলে হয় দেখিবলৈ বিশৃংখল আৰু শিক্ষক বা শিক্ষয়িত্ৰীগোল তেতিয়া হওক তেতিয়া ছাত্ৰ ছাত্ৰীখিনিৰ ওপৰত কি উঠিব খং উঠিব এইটো এইটো ছাত্ৰলৈ মন কৰা শিক্ষয়িত্ৰীগৰাকী যে পঢ়াই আছে তেওঁ এটা তেওঁৰ মুখত হাঁহি বিৰিং বিৰিঙিছে তেওঁ সুখী কাৰণ ল'ৰাটোৱে একান্ত মনে পঢ়ি আছে যদি শিক্ষয়িত্ৰীগৰাকী পঢ়াই থাকিলে হয় ল'ৰাটোৱে মন নিদিলে হয় বা মন পুতি কামবোৰ নকৰিলে হয় তেতিয়া শিক্ষয়িত্ৰীৰ মুখত তুমি এনেকুৱা হাঁহি দেখা পোৱা নগ'ল হয় তেওঁ তেওঁৰ মুখত তুমি এটা খোৱাল খোৱাল ৰূপ দেখিলে হয় কিন্তু এতিয়া তেওঁ সুখী কাৰণ তেওঁ কৰোৱা মতে তেওঁৰ ছাত্ৰজনে কামবোৰ কৰি আছে একান্ত মনেৰে এইখিনি ল'ৰা ছোৱালীলৈ মন কৰা এইখিনি ল'ৰা ছোৱালীয়ে কি কৰিছে শিক্ষয়িত্ৰীগৰাকী পঢ়াই আছে আৰু সিহঁতে পিছফালে খেলি আছে আমি জানো এনেকুৱা কৰিব লাগে নেকি শ্ৰেণীকথাত নিশ্চয় নালাগে শিক্ষয়িত্ৰীগৰাকীয়ে পঢ়াই আছে আৰু সিহঁতে পিছফালে খেলি আছে তাৰমানে সিহঁতে শিক্ষকক সন্মান বা শিক্ষয়িত্ৰীক সন্মান নকৰে নিজৰ মন মৰজিত নিজৰ কাম কৰি আছে এইটো কাম যেতিয়া কৰি আছে তেতিয়া শিক্ষয়িত্ৰীগৰাকীয়ে এই ল'ৰা ছোৱালীখিনিৰ ওপৰত খং উঠিব নিশ্চয় হয়নে নহয় যেতিয়া মই পঢ়াই থাকিম তোমালোকে যদি শ্ৰেণীকোঠাত চিঞৰ বাখৰ কৰি থাকিবা খেলি থাকিবা তেতিয়া মোৰ নিশ্চয় খং উঠিব তেতিয়া মোৰ তোমালোকক ভাল নলগা হ'ব আৰু এই ল'ৰা ছোৱালীখিনিও সেইখিনি কামেই কৰি আছে শিক্ষয়ত্ৰীয়ে পঢ়াই আছে আৰু সিহঁতে পিছফালে খেলি ক্লাছটো চিঞৰ বাখৰ কৰি আছে এইখন জুইত মন কৰা ছোৱালীজনীয়ে মন পুতি পঢ়ি আছে ল'ৰাটোৱেই পিছফালৰ পৰা কি কৰি আছে বদমাচি কৰি আছে হয়নে এই পঢ়ি থকা মন পুতি পঢ়ি থকা ছোৱালীজনীক কি কৰি আছে দিগদাৰ দি আছে ডিষ্টাৰ্ব কৰি আছে হয়নে এনেকুৱা ল'ৰা ছোৱালী যিবিলাক ল'ৰা ছোৱালী শিক্ষকৰ ক্লাছত মন নিদিব বা অন্যজনক ডিষ্টাৰ্ব কৰিব হয়নে আমনি দিব তেতিয়া সেই ছাত্ৰ ছাত্ৰীগনি ছাত্ৰ ছাত্ৰীবিলাকক শিক্ষকজনৰ ভাল নলগা হৈ যাব হয়নে নহয় সেইকাৰণে আমি সদায় শিক্ষকৰ কথা শুনি শিক্ষকৰ উপদেশ শুনি সদায় ভালদৰে লিখা পঢ়া কৰিব লাগে তেতিয়াহে আমি আমি আমাৰ জীৱনত উন্নতি কৰিব পাৰিম আৰু তোমালোক হৈ পৰিবা শিক্ষকজনৰ বা শিক্ষয়িত্ৰীজনৰ মৰমৰ ছাত্ৰ বা প্ৰিয় ছাত্ৰ আমি আজি এইখিনি কথা আলোচনা কৰিলোঁ আমি আজি পঢ়িম আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত প্ৰিয় ছাত্ৰ নামৰ কবিতাটি বলা আমি এতিয়া পাঠটোৰ মাজলৈ আগবাঢ়োঁ